हेलो दोस्तों, वेलकाम टू माय चैनल टेक्निकल इनफरमेशन आसाम। दोस्तों, আজি আমি আলোচনা কৰিম ইউটেক ইনফোটেক প্ৰাইভেট লিমিটেড কোম্পানীৰ বিষয়ে। এইটো কোম্পানী কি কৰি আছে মানে কেনেকুৱা কি কোম্পানী সেইটোৰ বিষয়ে ডিটেইলছত আলোচনা কৰা হ'ব। তো এট ফাৰ্ষ্ট মই আপোনালোকক দেখাব বিচাৰিম যে কোম্পানীটো একচুৱেলিতে MCA ৰেজিষ্ট্ৰেশ্যন আছে নে নাই দেখুওৱা হ'ব। সেইটো আপোনালোকক দেখুওৱা হ'ব যে এইটো কোম্পানী MCA ৰেজিষ্ট্ৰেশ্যন আছে নে নাই। তো আপোনালোকে ইয়াতে চাব পাৰিছে মই ইউটেক মাৰি দিছোঁ। মই আকৌ এবাৰ আপোনালোকক সন্মুখত ডাইৰেক্ট মাৰি দিম ইউটেক মাৰাৰ পিছত ইয়াতে সাৰ্চ কৰিলোঁ। সাৰ্চ কৰিলে ইয়াতে তলত চাব পাৰিছে আপোনালোকে যে এইটো কোম্পানী ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন হৈছিল 2016 চনত। এইটো হৈছিল আপোনাৰ কৰ্ণাটকাত আৰু 2020 চনত হৈছে ৰাজস্থানত। তো আপোনালোকে কোম্পানীৰ মানে ৰেজিষ্ট্ৰেশ্যন বিষয়টো পাই গ'লে ৰেজিষ্ট্ৰেশ্যন কেতিয়া হৈছিল আৰু কোম্পানীটো যদি ৰেজিষ্ট্ৰেশ্যন আছে প্ৰব্লেম নাই। তো বাকি আৰু আপোনালোকক এইটো ইউটেকৰ বিষয়ে এপছটোৰ বিষয়ে টোটালি এটা এপছ এন্ড্ৰইডত চলে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। তো বাকি ইয়াতে কি কাম কৰিব পাৰিব সেইটো বিষয়ত অলপ আলোচনা কৰোঁ। ইয়াতে মোবাইল ৰিচাৰ্জ কৰিব পাৰিব, DTH ৰিচাৰ্জ কৰিব পাৰিব, ইউটিলিটি যিমান ধৰণৰ বিল আছে সব ইয়াতে পে কৰিব পাৰিব। আৰু যদি ইয়াৰ কমিশ্যন চাৰ্টটো মই আপোনালোকক দেখাব বিচাৰোঁ তেনেহ'লে কমিশ্যন চাৰ্টটো মই কি কৰিব লাগিব, গুগলৰ পৰা মই আনি লৈ আহিছোঁ। তাৰ পিছতো আপোনালোকক দেখা হ'ব, এপছতো দেখাই দিয়া হ'ব। তো আপোনালোকক মই ৰিচাৰ্চৰ কমিশ্যনখিনি অলপ পিছত দেখাম। তাৰ আগতে আপোনালোকৰ যিটো ৰেফাৰেল কমিশ্যন পাব, ৰেফাৰেল কমিশ্যনটো এবাৰ দেখাই ল'ব বিচাৰিছোঁ। ছাপ'জ আপুনি ফাৰ্ষ্ট যেতিয়া আপুনি এটা ৰেফাৰ কৰিব তেতিয়া আপুনি 200 টকা পাব। এনেকৈ যদি আপোনাৰ 5টা টিম হয় ন, 5জন মানুহক ৰেফাৰ কৰিলে আপুনি 1000 টকা পাব। এনেকুৱাকৈ আকৌ যদি আপুনি লেভেল 2ত যায়, লেভেল 2ত গ'লে আপুনি 40 টকাকৈ মানে কমিশ্যন পাব পাৰ পাৰ্চনৰ পৰা, মানুহৰ পৰা 40 টকাকৈ কমিশ্যন পাব। আৰু যদি এনেকৈ আপোনাৰ 5জনে 5টাকৈ ৰেফাৰ কৰে তেনেহ'লে আপোনাৰ 25টা হৈ যাব, তাতে আপুনি 1000 টকা পাব। এনেকৈ গোটেইখিনি চিষ্টেমটো এটা 5টাকৈ এটা যদি চেইন চিষ্টেম আহিব পৰা যায় তেনেহ'লে লাষ্টত গৈ আপুনি 4,88,125 টকালৈ কমিশ্যন ইয়াতে দিয়া আছে। ঠিক আছে, তো এইটো হ'ল কমিশ্যন, ৰেফাৰেল কমিশ্যন। আৰু আমাৰ যিটো ৰিচাৰ্চৰ কমিশ্যন আছে সেইটো মই অলপ পিছত আপোনালোকক দেখাম। ইয়াতে আপোনালোকে চাব পাৰিছে ইউটেক কোম্পানী গেট 4% অন ৰিচাৰ্চ। 4% আপোনালোকে কি পাব, কেছবেক পাব ৰিচাৰ্চ কৰিলে। তো তাৰ ভিতৰত আপোনালোকৰ সেল্ফ কেছবেক পাব 2.5% কৈ আপোনালোকে সেল্ফ কেছবেক পাব। মানি লোৱা আপোনালোকে 100 টকা এটা ৰিচাৰ্জ কৰিছে, চিম্পল কথা মই কৈ আছোঁ, 299, ঠিক আছে, 299 এটা মোবাইল ৰিচাৰ্জ কৰিছে। তাত যদি আপোনালোকে 2.5 কৈ কমিশ্যন পায় তেনেহ'লে আপোনাৰ 7 টকা 50 পইচা পাই যাব। আৰু যিটো ডিষ্ট্ৰিবিউশ্যন হ'ব লেভেলত, এইটো আপোনালোকৰ 1.5% যাব আপোনাৰ লেভেল ৱাইজ। তো ইয়াৰ পৰা আপোনাৰ অলপ কমিশ্যন আহিব। তো টোটেল মিলাই আপোনাক 9 টকা 50 পইচা এনেকৈ আপোনাৰ 299ত কেছবেক আপুনি পাই যাব। তো নেক্সট যিটো কমিশ্যন লিষ্ট আছে আমাৰ, সেইটো হ'ল এইটো আপোনালোকে চাব পাৰিলে মোবাইল ৰিচাৰ্জটো। তাৰপিছত DTH ৰিচাৰ্জ আপোনালোকে 3% পাব। আপোনাৰ ইলেক্ট্ৰিচিটি বিল পে'মেণ্ট কৰিলে আপোনালোকে 2 টকা পাব। লেণ্ডলাইন পোষ্টপেড এইবিলাক যিমানবোৰ কাম আছে গোটেইখিনিতে আপোনালোকে কি পাব, কমিশ্যন পাব। গতিকে মই গোটেইখিনি লং আলোচনা নকৰোঁ, ভিডিঅ'টো বেছি ডাঙৰ হৈ যাব। তো আপোনালোকে এইখিনিতে চাব পাৰিলে কোম্পানীটো ৰেজিষ্টাৰ আছে MCAত। আৰু আপোনাৰ কোম্পানীটোৰ কমিশ্যন কেনেকুৱা, জেনুইন কমিশ্যন লিষ্টটো মই আপোনালোকক দেখাই দিছোঁ। আৰু ইয়াৰ পিছৰ আলোচনা হ'ব আপোনালোকে এইটো কোম্পানীৰ লগত জইন কেনেকৈ হ'ব। ঠিক আছে, তো তাৰ আগতে যিসকলে আমাৰ ইউটিউব চেনেল টেকনিকেল ইনফৰমেশ্যন আসাম চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চিম্পলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ এইটোৰ আমি ভিডিঅ' আপলোড কৰিম। ঠিক আছে, তো ফাৰ্ষ্ট আমি আজি চিম্পল আলোচনা কৰিলোঁ
ইয়াৰ পিছত ইয়াৰ কোম্পানীৰ ব্যাকগ্ৰাউণ্ড কি আছে না আছে সবখিনি গোটেইখিনি আলোচনা কৰা হ'ব আপোনালোকে ইউটিউবত গৈ সাৰ্চ কৰিব পাৰে ইউটেকৰ বিষয়ে ইউটেক সাৰ্চ কৰিলে আপোনালোকে ইয়াৰ সবিশেষ জানিব পাৰিব ইয়াৰ কি কেনেকুৱা কোম্পানী গোটেইখিনি আপোনালোকে ডিটেইলছত জানিব পাৰিব তো দেৰি নকৰি আগবাঢ়িছো মানে কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব আপোনালোকে সাকসেসফুলি তো হেতু আপোনালোকক দেখুৱা হ'ব এটো জেড কেনেকৈ ৰেজিষ্ট্ৰেচন কৰা হয় আৰু কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিলে আপোনালোকে বিজনেস কৰিব পাৰিব ইয়াৰ দুটা প্লান আছে এটা হল ফ্ৰী আৰু এটা হল পেইড আপোনালোকে 590 টকা পেমেন্ট কৰিলে আপোনালোকে 590 টকা পেমেন্ট কৰিলে আপোনালোকে বিজনেস প্লান পাব মানে 590 টকা এটা বুক আপোনালোকে পাৰচেজ কৰিব লাগিব পাৰচেজ কৰিলে আপোনালোকে কি হ'ব এলিজিবল হ'ব বিজনেস কৰিবলৈ আপুনি যিমান ৰেফাৰ কৰিব 200 টকাকৈ ৰেফাৰেল কমিশন পাই থাকিব আৰু বাকি যিমান ইয়াৰ আগত যিমান ৰেফাৰ কৰিব মই আগতে লিষ্টটো শেয়াৰ কৰিছো তেনেকৈ আপোনালোকে ৰেফাৰৰ কমিশন পাই থাকিব তো আপোনালোকে প্লে ষ্টৰত গৈ ইউটেক সাৰ্চ কৰিব আপোনালোকে প্লে ষ্টৰত গৈ কিনে আপোনালোকে কি কৰিব ইউটেক সাৰ্চ কৰিব ইউটেক বিজনেস সাৰ্চ কৰিব ইউটেক বিজনেস এইটো আপোনালোকৰ লোগো এইটো আপোনালোকে কি কৰিব মই অলৰেডি ইনষ্টল কৰি ৰাখিছো আপোনালোকে ইনষ্টল কৰি ল'ব মই আপোনালোকক ডেসক্ৰিপচনত লিংকো দি দিম এই লিংকত ক্লিক কৰি আপোনালোকে সিম্পলি এইটো ডাউনলোড কৰি ল'ব পাৰিব ডাউনলোড কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব ইয়াতে ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব ইয়াতে do not have a account আপোনালোকে ৰেজিষ্ট্ৰেচনত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত আপুনি ইয়াতে আপোনালোকে চাব পাৰিছে গেট ওটিপি আছে তো গেট ওটিপিত ক্লিক কৰিব ক্লিক কৰিলে আপোনাৰ মোবাইলত ওটিপি যাব ওটিপিটো ইয়াতে আপোনালোকে টাইপ কৰি দিব ঠিক আছে তো মই ভিডিওটো শর্ট কৰিম ইমান লং নকৰিম ইয়াতে আপোনালোকৰ টাইম দিয়া থাকে ৰিমাইন্ডিং তো ইয়াৰ পিছত ওটিপিটো বহাই দি সাবমিট কৰি দিলে হয় সাবমিট কৰি দিয়াৰ পিছত আপোনাৰ ইয়াতে স্পন্সৰ আইডিটো আপোনালোকে ইয়াতে দিব লাগিব ঠিক আছে গোটেইখিনি আপোনালোকে ফৰ্মটো ফিল আপ কৰিব লাগিব ফাৰ্স্ট আপোনাৰ যেটো স্পন্সৰ আইডি আছে হেতু দিব লাগিব স্পন্সৰ নেমটো অটোমেটিক্যালি আহি যাব আপোনাৰ নেমটো দিব লাগিব আপোনাৰ ইমেইল আইডিটো ইয়াতে দিব লাগিব আপোনাৰ এড্ৰেছ দিব লাগিব আপোনাৰ পিন কোড দিব লাগিব আৰু এৰিয়া সিলেক্ট কৰিলে আপোনাৰ সিটি ষ্টেট অটোমেটিক্যালি আহি যাব আই এগ্ৰি ক্লিক কৰি দিব ঠিক আছে তো আপোনালোকৰ সন্মুখত মই স্পন্সৰ আইডিটো টাইপ কৰি আছো এইটো স্পন্সৰ আইডি আপোনালোকে দিব মই আপোনালোকৰ ডেসক্ৰিপচনতো দি দিম স্পন্সৰ আইডিটো আৰু আপোনালোকে ইয়াতে চাব পাৰিছে স্পন্সৰ আইডিটো এইটো স্পন্সৰ আইডি আপোনালোকে ইউজ কৰিব ইউজ কৰিলে মোৰ মানে যেটো ৰেফাৰেল সিস্টেম হেতু আপোনালোকে যদি কোনো স্পন্সৰ আইডি ইয়াতে নিদিয়ে তেনেহলে আপোনালোকে ৰেফাৰেল কমিশন বিলাক নাপাব ঠিক আছে তো আপোনালোকে স্পন্সৰ আইডিটো নোট কৰি ৰাখিব ইয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰ ইমেইল আইডি এখিনি গোটেইখিনি আপোনালোকৰটো দি যাব এড্ৰেছ দি দিব তাৰ পিছত পিন কোড আপোনালোকৰ যেটো পিন কোড আছে হেতু ইয়াতে দি দিব ইয়াৰ পিছত এৰিয়াটো আপুনি সিলেক্ট কৰিব লাগিব তো ইয়াতে এৰিয়া লিষ্ট আহিব যেটো এৰিয়াৰ হয় আপুনি হেতু এৰিয়া যেটো এৰিয়াৰ হয় আপুনি হেতু এৰিয়া দি দিব মই দি দিলো ইয়াৰ পিছত অটোমেটিক্যালি ইয়াতে ডিস্ট্ৰিক্ট আৰু ষ্টেট দুটা অপচনে আহি গৈছে ইয়াৰ পিছত আপুনি কি কৰিব লাগিব আই এগ্ৰি এইটোত ক্লিক কৰিব লাগিব ঠিক আছে মই আই এগ্ৰিত ক্লিক কৰি দিবি ক্লিক কৰি দিয়াৰ পিছত সাবমিট অপচনত ক্লিক কৰিব লাগিব তো সাবমিট অপচনত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকৈ আপোনাৰ সাকসেসফুলি ৰেজিষ্ট্ৰেচন হৈ গৈছে ইয়াতে আপোনাৰ ইউজাৰ আইডি আহিছে আৰু পাসওয়ার্ড আহিছে ঠিক আছে যেটো ইউজাৰ আইডি হয় হেতু ইউজাৰ আইডি আপোনাৰ স্পন্সৰ আইডি হিচাপে মানে ধৰি লোৱা হয় ইয়াতে আপোনালোকৰ মেছেজটো আহিব ইউটেক ইউজাৰ আইডি ইউটেক লগইন আইডি ইউটেক ট্ৰানজেকচন আইডি ঠিক আছে গোটেইখিনি আপোনালোকৰ আহি যাব এইবিলাক পাছত বিলাক আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব মই সিম্পলি লগইন কৰিলো মোবাইল নাম্বাৰ আৰু পাসওয়ার্ড দি লগইন কৰাৰ পিছত আপোনাৰ ওটিপিটো যাব ওটিপিটো ইয়াতে টাইপ কৰি দিব টাইপ কৰাৰ পিছত সাবমিট অপচনত ক্লিক কৰি দিব ঠিক আছে তো মই সাবমিট অপচনত ক্লিক কৰি দিলো সাবমিট অপচনত ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিছে ইয়াতে আপোনালোকৰ গোটেইখিনি বস্তু আহি গৈছে এতিয়া আমাৰ যেটো সিস্টেম আছে হেতু ফ্ৰী আছে যেটো বিজনেস প্লান হোৱা নাই বিজনেস প্লান পেমেন্ট কৰাৰ পিছত 2-3 ঘন্টা সময়ৰ পিছতে আপোনালোকৰ বিজনেস প্লানটো অটোমেটিক্যালি হৈ যায় মানে অলপ ওয়ার্কিং টাইম লাগে ইয়াতে পাসবুক আছে উইথড্ৰ আছে
নিউ ৰেজিষ্ট্ৰেশ্যন আছে, ৰেফাৰেল আছে, ৰেফাৰ আছে, সব ইয়াতে চিষ্টেম আছে। ইয়াৰ পিছত আপোনাৰ ইয়াৰ পৰা আপুনি কি কৰিব পাৰিব, জুম লিংক আছে হা, জুম লিংক আছে ইয়াতে, এইটোত ক্লিক কৰি ডাইৰেক্ট জুম মিটিং জইন হ'ব পাৰিব, আই কাৰ্ড ডাউনলোড কৰিব পাৰিব, শ্বপিং কৰিব পাৰিব। তো ফাৰ্ষ্ট আপুনি কি কৰিব লাগিব, KYC কমপ্লিট কৰিব লাগিব। KYC কমপ্লিট কৰাৰ কাৰণে আপোনাৰ পেন কাৰ্ড, আপোনাৰ বেসিক ডিটেইলছ এইখিনি আপুনি এন্টাৰ কৰিব লাগিব। তো ইয়াৰ পিছত আপুনি এইখিনি বেসিক ডিটেইলছখিনি এন্টাৰ কৰাৰ পিছত পেন কাৰ্ড দিয়াৰ পিছত আপুনি ডাইৰেক্ট আহিব শ্বপিঙত। শ্বপিঙত আপুনি গৈ আপুনি এইটো ই বুক সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত আপুনি কি কৰিব, প্লেচ অৰ্ডাৰ। প্লেচ অৰ্ডাৰ 590 টকা, এইটো কৰাৰ পিছতহে আপুনি গ্ৰীণ হ'ব, মানে আপুনি বিজনেছ পাৰ্টনাৰ হ'ব। আপুনি বিজনেছ ৰেফাৰ কৰিলে ইনকাম জেনেৰেট কৰিব পাৰিব। ইয়াতে মই এড্ৰেছটো দি দিছোঁ, মানে শ্বপিং এড্ৰেছ এড কৰা নাছিলোঁ, মই ইয়াত থৈ দিলোঁ, ছাকচেছফুলি এড হৈ গ'ল। তাৰপিছত আপুনি কি কৰিব লাগিব, এইটো অলপ বেক কৰিব লাগিব, মই বেক কৰি দিলোঁ। বেক কৰি দিয়াৰ পিছত প্লেচ অৰ্ডাৰ, প্লেচ অৰ্ডাৰত ক্লিক কৰি আপুনি UPI, ইউটেক ৱালেট যিকোনো এটা কৰিব পাৰে। আপুনি ইউটেক ৱালেটো কৰিব পাৰে, UPI কৰিব পাৰে। মই UPI কৰিম, পে কৰিম। আপুনি ইয়াৰ পৰা যিকোনো এটা বেংকত, যিকোনো এটা একাউণ্ট নম্বৰত আপুনি পেমেণ্ট কৰিব পাৰে। মই কৰি দিলোঁ, ডিফল্ট যিটো চিলেক্ট আছে সেইটোতে পে নাও কৰি দিলোঁ। কৰি দিয়াৰ পিছত আপোনাৰ ইয়াতে ফোনপে, গুগল পে যিটো আপুনি কৰিব বিচাৰে সেইটোত আপুনি পেমেণ্টটো কৰি দিব। কৰি দিয়াৰ পিছতহে আপুনি কি হ'ব, মানে আপুনি গ্ৰীণ হ'ব, আপুনি বিজনেছ পাৰ্টনাৰ হ'ব। তো বিজনেছ পাৰ্টনাৰ হ'বলৈ হ'লে গ্ৰীণ হ'ব লাগিব। তাৰ কাৰণে আপুনি কি কৰিব লাগিব, 590 টকা ই বুকটো সেইটো পাৰচেছ কৰিব লাগিব, নহ'লে আপুনি ৰেফাৰ কৰিলে কমিশ্যন নাপাব। ইয়াৰ পিছত আপুনি ইউটেক ৰিচাৰ্জ যিটো আছে সেইটো আপুনি ডাউনলোড কৰিব। ডাউনলোড কৰি এইটো মই অলৰেডি ডাউনলোড কৰি ৰাখিছিলোঁ, এইটো আপোনালোকে প্লে ষ্টৰত পাই যাব, ইউটেক ৰিচাৰ্জ। তো আপোনালোকৰ এইটো মই অলৰেডি লগ ইন কৰি ৰাখিছোঁ। আপোনালোকে ID পাছৱৰ্ড, যিটো ID পাছৱৰ্ড ফাৰ্ষ্টতে ওলাইছিল সেইটো ID পাছৱৰ্ডে আপুনি লগ ইন কৰিব পাৰিব। ইয়াতে এড মানি আছে, একাউণ্ট আছে, পাছবুক আছে, ৰেফাৰ আছে, সব চিষ্টেম ইয়াতে আছে। মোবাইল ৰিচাৰ্জ, DTH, কেবল TV, ফাষ্টেগ, ইলেক্ট্ৰিচিটি, মোবাইল পোষ্টপেড, ৱাটাৰ ছাবস্ক্ৰিপশ্যন, আপোনাৰ লেণ্ডলাইন, ব্ৰডবেণ্ড, ডাটা কাৰ্ড, ডিজিটেল ভাউচাৰ, এই গোটেইখিনি আপুনি ইউজ কৰিব পাৰিব। আৰু আপোনালোকৰ আছে LPG গেছ, HP পেট্ৰল, আপোনাৰ LIC, লাইফ ইঞ্চুৰেঞ্চ, হেল্থ ইঞ্চুৰেঞ্চ, এডুকেশ্যন ফি, লোন ৰিপেমেণ্ট, এই সবখিনি ফিচাৰ আপুনি পাই যাব, আপুনি ইউজ কৰিব পাৰিব। হস্পিটেলিটি, হাউজিং, আপুনি গোটেইখিনি আপুনি পাই যাব। পেন কাৰ্ডৰ কাম পাব ইয়াৰ পৰা, ডিমেট একাউণ্ট পাব, আপুনি ইনষ্টেণ্ট পেন কাৰ্ডৰো কাম ইয়াৰ পৰা কৰিব পাৰিব। আপোনালোকে এইটো মানে ইউজ কৰিলে, এইটো যদি ইউজ কৰে মানে বঢ়িয়া এটা ইনকাম জেনেৰেট কৰিব পাৰিব। আপোনালোকে এইটো চিষ্টেমত, এইটো কোম্পানীৰ লগত কাম কৰিলে বঢ়িয়া এটা ফিউচাৰত এটা ভাল ৰেভিনিউ আৰ্নিং কৰিব পাৰিব। মাত্ৰ 590 টকাত আপুনি এটা বিজনেছ পাৰ্টনাৰ হৈ যাব, আপুনি বিজনেছ কৰিবলৈ ইলিজিবল হৈ যাব 590 টকাত। তো এইটো 590 টকাটো আমাৰ কাৰণে ডাঙৰ এমাউণ্ট নহয়, ঠিক আছে। তো এইটো পেমেণ্ট কৰাৰ পিছত আপুনি যিমান ৰেফাৰ কৰিব, ৰেফাৰ কৰিলে 200 টকা আপুনি পাই থাকিব। আৰু যদি তেওঁলোকে ৰেফাৰ কৰে সেইবিলাকো কমিশ্যন আপুনি পাই থাকিব 40%। এনেকুৱাকৈ গোটেইখিনি এটা এটা ষ্টেপত গৈ, এটা এটা লেভেলত গৈ আপুনি এটা এটাকৈ মানে কমিশ্যন পাব। আপুনি ইয়াৰ পৰা যিমান ৰিচাৰ্জ কৰিব, যিমান DTH ৰিচাৰ্জ কৰিব, যিমান ইলেক্ট্ৰিচিটি বিল পেমেণ্ট কৰিব, চবতেই কমিশ্যন পাব, ঠিক আছে। আৰু যিহেতু আমি ফোনপে, গুগল পে এইবিলাক ইউজ কৰোঁ, ইয়াৰ পৰা আমাৰ পইচাহে কাটে, কিন্তু আমি কমিশ্যন নাপাওঁ। ইয়াৰ পৰা আপুনি কমিশ্যন পাব কেছবেক হিচাপে। গতিকে থেংক ইউ। এইখিনি আছিল আজি ভিডিঅ'। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। আৰু মোৰ যিটো স্পনচাৰ ID আছে সেইটো আপোনালোকে ইউজ কৰিবলৈ নাপাহৰিব। থেংক ইউ।